জেলৰ পৰা ওলাল ডাবল মাৰ্ডাৰ কেছৰ অভিযুক্ত অৰূপ ডেকা। নুনমাটিৰ ডাবল মাৰ্ডাৰ কেছৰ অভিযুক্ত অৰূপ ডেকাক জামিন আগবঢ়োৱা হৈছে। শংকৰী দে আৰু অমৰজ্যোতি দেৰ যি সমগ্ৰ ৰাজ্য কঁপাই যোৱা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছিল, সেই হত্যাকাণ্ডত বন্দনা কলিতাক সহায় কৰিছিল অৰূপ জ্যোতি ডেকাই। দুই ঘৃণনীয় হত্যাকাণ্ডৰ লগত জড়িত আছিল অৰূপ জ্যোতি ডেকা আৰু আজি অৰূপ জ্যোতি ডেকাক গুৱাহাটী উচ্চ ন্যায়ালয়ে জামিন মঞ্জুৰ কৰা দেখা গৈছে। উল্লেখ্য যে এতিয়াও কাৰাবন্দী ঘটনাৰ মুখ্য অভিযুক্ত বন্দনা কলিতা আৰু ধনটি ডেকা, কিন্তু অৰূপ ডেকাক শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে জামিন মঞ্জুৰ কৰিছে বুলি জানিব পৰা গৈছে।